আছে যেটা থাকিব সেটো হব যেনেকে আমাৰ বাইদেউ হব আমাৰ আজি ভেলিডিক্টৰি ফাংচন আছিলে, এমহীয়া কোৰ্চ আছিলে আমাৰ বিউটিচিয়ান কোৰ্চ, যোনটো প্ৰাক্তন আমাৰ লেডি যিখিনি এক্সকাডাৰ্ছ ফেমিলি মেম্বাৰ্ছ আমাৰ ৰিহেবিলিটেশ্যন স্কীমৰ আণ্ডাৰত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ চুক্তিৰ লগত যিখিনি ৰিহেবিলিটেশ্যন স্কীম আছে সেই স্কীমৰ অধীনত আমাৰ আজি এই ট্ৰেইনিং প্ৰগ্ৰামটো আছিলে। তেওঁলোকক আমি এমহীয়া বিউটিচিয়ান ট্ৰেইনিং কোৰ্চ কৰিছোঁ, সেইটো আমাৰ ৱমেনৰ এম্পাৱাৰমেণ্টৰ কাৰণে, তেওঁলোকৰ এম্পাৱাৰমেণ্টৰ কাৰণে আমি কৰা হৈছিলে সেইখিনি কোৰ্চ। তেওঁলোকে ভালকৈ আজি যিখিনি মই ইণ্টাৰেকশ্যন কৰিছিলোঁ তেওঁলোকে সেই কোৰ্চটো বৰ ভাল পাইছে। তেওঁলোকৰ আৰু ঘৰত গৈ এতিয়া ফ্ৰীলেঞ্চাৰ হিচাপে নহ'লে বিউটি পাৰ্লাৰত কোৰ্চখিনি সেইখিনি তেওঁলোকে প্ৰযোজ্য কৰিব পাৰিব। তেওঁলোকে কোৰ্চটো আমাৰ ওচৰতে আহি আমাৰ এছ পি তামোল পুৰো কৈছে, তেওঁলোকক ওচৰলৈ আহিলে তেওঁলোকে সহায় কৰিব। লগতে আমাৰ এই কোৰ্চৰ অধীনতে তেওঁলোকক কে ভি আই চিও তেওঁলোকক টিপছ শিকাইছে বা তেওঁলোকক পৰামৰ্শ দিছে যে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ বিভিন্ন স্কীম আছে, সেই স্কীমৰ অধীনত তেওঁলোকে লোন লৈ কেনেকৈ কোৰ্চটো আগবাঢ়ি যাব পাৰে সেইখিনি শিকোৱা হৈছে। সিহঁতৰ প্ৰকাশভংগীৰ পৰাই মই ভাবিছোঁ তেখেতসকলে এই প্ৰশিক্ষণৰ পৰা যথেষ্ট উপকৃত হৈছে। তেখেতসকলে যিটো কৈছে এই প্ৰশিক্ষণ আৰু দীঘলীয়া হ'লে তেখেতসকলে বেছি সুবিধা হ'লে হয়। সেইকাৰণে ইতিমধ্যে আমাৰ মিটিঙত বিশেষ শাখা মুখ্য কাৰ্যালয়ৰ পৰা যিখিনি বিষয় আহিছে তেখেতসকলক প্ৰতিশ্ৰুতি দিছে, তেখেতসকলে এইটো ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি এই প্ৰশিক্ষণটো কেনেকৈ আকৌ দীঘলীয়া কৰিব পাৰে নে নাই তাৰ কাৰণে ব্যৱস্থা ল'ব মই আশাবাদী। আৰু মই ইতিমধ্যে মোৰ ভাষণত মই প্ৰশিক্ষাৰ্থীসকলক, প্ৰশিক্ষণত থকা মহিলাসকলক মই কৈছোঁৱেই, যদি কিবা আৰ্থিক সাহাৰ্যৰ ক্ষেত্ৰত বিভিন্ন বেংক বা আৰ্থিক প্ৰতিষ্ঠানত কিবা সহায় কৰিব লাগে মই তেখেতসকলক সকলো ধৰণৰ সহায় কৰাৰ কাৰণে প্ৰতিশ্ৰুতি দিছোঁ।